বন্ধুসকল আশা কৰোঁ আপোনালোক ভালে আছে। আজি কেইবাদিনো খুব উৎকট গৰমৰ পিছত আজি ৰাতিপুৱাৰ পৰা অলপ বৰষুণ দিছে। এই বৰষুণজাকে সকলোৰে মনলৈ এটা শান্তি লৈ আহিছে। ইমান গৰমৰ পিছত এই অলপমান যে বৰষুণ দিলে গোটেই পৃথিৱীখন যেন শীতল হৈ পৰিছে, ইমান যে ভাল লাগিছে বন্ধুসকল। আপোনালোকে হয়তো অনুভৱ কৰিছে নহয়নে, তেজপুৰত ইমান গৰম পৰিছিলে এইকেইদিন, যোৱা এসপ্তাহ ধৰি একদম থাকিব নোৱাৰা বৰষুণ আছিলে বন্ধুসকল। আজি ৰাতিপুৱাৰ ভাগত যিখিনি বৰষুণ দিলে সেই বৰষুণে একদম মনত শান্তি লৈ আহিলে, দেহত শান্তি লৈ আহিলে, গোটেই পৃথিৱীয়ে হয়তো বহুত ৰক্ষা পালে, বহুত শান্তি পালে হয়তো পৃথিৱী। গোটেই সেউজীয়া গছ গছনিবোৰ হাঁহি দিছে একেবাৰে, নহয়নে বন্ধুসকল। বন্ধুসকল, মোৰ এই চেনেলটো খুবেই নতুন। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰি দিব আৰু মোক কমেণ্ট কৰিব। থেংক ইউ বন্ধুসকল।